কালো নয় ঘটনা হল মোর বউ আছে না সোয়াবিন বানাই অল্প মশলা বেশি করি Welcome to the my awesome video editing. আজি ভিডিওটোত আমি কথা পাতিম বেহুদা ভয়েস ইউটিউব চ্যানেলৰ হয়তোবা আপোনাৰ প্ৰিয় মোৰ প্ৰিয় কিন্তু বেহুদা ভয়েসৰ ভিডিও এডিটিং কিদৰে কৰা হয় ব্লগচোন আজি ভিডিওটো জানি আহো বেহুদা ভয়েস ভিডিও এডিটিং ব্লগ হোৱাইট ব্লগ ভিডিওটো কিদৰে কৰে প্লাস আইকনৰ ট্যাপ কৰক 16.9 ত ক্লিক কৰক মিডিয়াৰ পৰা আপোনাৰ ভিডিওটো ইয়াত এক্সপোৰ্ট কৰক ইটো হৈছে মোৰ মূলত ভিডিও ইয়াত চাওক কিছু দৃশ্য ইয়াৰ পৰা মই অডিওটো আগত আলাদা কৰি এইটো মই ডিলিট কৰি দিলো মূলত ইয়াত মই হোৱাইট ব্ল্যাক টু কৰিম তাৰ কাৰণতে কিছু আইকনৰ ট্যাপ কৰি স্কিপৰ ওপৰত ক্লিক কৰক ইয়াৰ পৰা আকৌ মূলত ইটোৰ ওপৰত ক্লিক কৰক ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ভিডিওটোৰ টাইমলাইনৰ মাজত ক্লিক কৰি ইয়াৰ পৰা চাওক কালাৰ ফিল্টাৰৰ পৰা হোৱাইটৰ ওপৰত ক্লিক কৰক ওকে পিছত এইটোৰ পৰা এইটো বঢ়াই কম বেছি কৰি দিব পাৰে এতিয়া যদি ভিডিওটো প্লে কৰা হয় ঠিক এনেকুৱা দৃশ্যটো হ'ব এইদৰে মূলত হোৱাইট ব্ল্যাক কৰা হয় টাইম মাষ্টাৰ দি এতিয়া এক্সপোৰ্ট কৰিম এই মুহূৰ্ততে চেনেলটো